আপোনালোকৰ যে অমৃত কল যাত্ৰা মহিলাসকলক সেই যাত্ৰাটো যথেষ্ট সমালোচনা কৰিছে কংগ্ৰেছে সাংস্কৃতিক জড়িত কৰক আচলতে সমল হিচাপে যাৰ অন্তৰত ৰাষ্ট্ৰপ্ৰেম নাই দেশৰ প্ৰতি যাৰ সমৰ্পণ নাই তেওঁলোকে এইবিলাক সমালোচনা কৰে আজি ভাৰতবৰ্ষৰ প্ৰতিজন মানুহৰ ঘৰৰ মাটি দি পেলাই ভাৰতবৰ্ষত অমৃত বাটিকা নিৰ্মাণ কৰিব কনকলতা বিশ্ববিদ্যালয়ত অসমৰ প্ৰতিজন মানুহে নিজৰ মজিয়াৰ মাটি দি পেলাই বিশ্ববিদ্যালয় নিৰ্মাণ কৰিব তাতকৈ আৰু ৰাষ্ট্ৰপ্ৰেম কি থাকিব পাৰে জাতিপ্ৰেম কি থাকিব পাৰে যোনে জাতিপ্ৰেম ৰাষ্ট্ৰপ্ৰেমৰ লগত নাই অকল বাংলাদেশী প্ৰেমত আছে সিনো কি কেনেকৈ বুজিব এইবিলাক কথা বাংলাদেশী মিয়াৰ প্ৰেমত থকা মানুহে ৰাষ্ট্ৰপ্ৰেম বুজিব নোৱাৰে নহয় দেশপ্ৰেম বুজিব নোৱাৰে নাই কি শিক্ষাৰ্থীক দেশপ্ৰেম নালাগে নেকি ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পণৰ মনোভাৱ শিক্ষাৰ্থীক নালাগে নেকি যদি শিক্ষাৰ্থীয়ে ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পিত মনোভাৱ নাথাকে তেতিয়া ৰাষ্ট্ৰখন কলৈকে যাব ৰাষ্ট্ৰখনৰ ভৱিষ্যত কি হ'ব ইমান সামান্য কথাটো নাজানে বাংলাদেশীৰ প্ৰেমত এনেকৈ অন্ধ হৈ যায় যদি কংগ্ৰেছ দল বা বিৰোধী দল তেতিয়াহ'লেতো আৰু ৰাষ্ট্ৰ মানে অসমৰ ভৱিষ্যত তেওঁলোকে ধ্বংস কৰিব খোজে আৰু সেইকাৰণে অসমৰ ভৱিষ্যতৰ স্বাৰ্থত ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰ দলক ৰাইজে সদায় মৰম কৰে যাৰ অন্তৰত ৰাষ্ট্ৰপ্ৰেম নাই দেশৰ প্ৰতি যাৰ সমৰ্পণ নাই তেওঁলোকে এইবিলাক সমালোচনা কৰে আজি ভাৰতবৰ্ষৰ প্ৰতিজন মানুহৰ ঘৰৰ মাটি দি পেলাই ভাৰতবৰ্ষত অমৃত বাটিকা নিৰ্মাণ কৰিব কনকলতা বিশ্ববিদ্যালয়ত অসমৰ প্ৰতিজন মানুহে নিজৰ মজিয়াৰ মাটি দি পেলাই বিশ্ববিদ্যালয় নিৰ্মাণ কৰিব তাতকৈ আৰু ৰাষ্ট্ৰপ্ৰেম কি থাকিব পাৰে জাতিপ্ৰেম কি থাকিব পাৰে যোনে জাতিপ্ৰেম ৰাষ্ট্ৰপ্ৰেমৰ লগত নাই অকল বাংলাদেশী প্ৰেমত আছে সিনো কি কেনেকৈ বুজিব এইবিলাক কথা বাংলাদেশী মিয়াৰ প্ৰেমত থকা মানুহে ৰাষ্ট্ৰপ্ৰেম বুজিব নোৱাৰে নহয় দেশপ্ৰেম বুজিব নোৱাৰে নাই কি শিক্ষাৰ্থীক দেশপ্ৰেম নালাগে নেকি ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পণৰ মনোভাৱ শিক্ষাৰ্থীক নালাগে নেকি যদি শিক্ষাৰ্থীয়ে ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পিত মনোভাৱ নাথাকে তেতিয়া ৰাষ্ট্ৰখন কলৈকে যাব ৰাষ্ট্ৰখনৰ ভৱিষ্যত কি হ'ব ইমান সামান্য কথাটো নাজানে বাংলাদেশীৰ প্ৰেমত এনেকৈ অন্ধ হৈ যায় যদি কংগ্ৰেছ দল বা বিৰোধী দল তেতিয়াহ'লেতো আৰু ৰাষ্ট্ৰ মানে অসমৰ ভৱিষ্যত তেওঁলোকে ধ্বংস কৰিব খোজে আৰু সেইকাৰণে অসমৰ ভৱিষ্যতৰ স্বাৰ্থত ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰ দলক ৰাইজে সদায় মৰম কৰে যাৰ অন্তৰত ৰাষ্ট্ৰপ্ৰেম নাই দেশৰ প্ৰতি যাৰ সমৰ্পণ নাই তেওঁলোকে এইবিলাক সমালোচনা কৰে আজি ভাৰতবৰ্ষৰ প্ৰতিজন মানুহৰ ঘৰৰ মাটি দি পেলাই ভাৰতবৰ্ষত অমৃত বাটিকা নিৰ্মাণ কৰিব কনকলতা বিশ্ববিদ্যালয়ত অসমৰ প্ৰতিজন মানুহে নিজৰ মজিয়াৰ মাটি দি পেলাই বিশ্ববিদ্যালয় নিৰ্মাণ কৰিব তাতকৈ আৰু ৰাষ্ট্ৰপ্ৰেম কি থাকিব পাৰে জাতিপ্ৰেম কি থাকিব পাৰে যোনে জাতিপ্ৰেম ৰাষ্ট্ৰপ্ৰেমৰ লগত নাই অকল বাংলাদেশী প্ৰেমত আছে সিনো কি কেনেকৈ বুজিব এইবিলাক কথা বাংলাদেশী মিয়াৰ প্ৰেমত থকা মানুহে ৰাষ্ট্ৰপ্ৰেম বুজিব নোৱাৰে নহয় দেশপ্ৰেম বুজিব নোৱাৰে নাই কি শিক্ষাৰ্থীক দেশপ্ৰেম নালাগে নেকি ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পণৰ মনোভাৱ শিক্ষাৰ্থীক নালাগে নেকি যদি শিক্ষাৰ্থীয়ে ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পিত মনোভাৱ নাথাকে তেতিয়া ৰাষ্ট্ৰখন কলৈকে যাব ৰাষ্ট্ৰখনৰ ভৱিষ্যত কি হ'ব ইমান সামান্য কথাটো নাজানে বাংলাদেশীৰ প্ৰেমত এনেকৈ অন্ধ হৈ যায় যদি কংগ্ৰেছ দল বা বিৰোধী দল তেতিয়াহ'লেতো আৰু ৰাষ্ট্ৰ মানে অসমৰ ভৱিষ্যত তেওঁলোকে ধ্বংস কৰিব খোজে আৰু সেইকাৰণে অসমৰ ভৱিষ্যতৰ স্বাৰ্থত ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰ দলক ৰাইজে সদায় মৰম কৰে।